গুৱাহাটী বিমানবন্দৰত নিষিদ্ধ কোকেইন সহ বিদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰা হৈছে। জাকাৰ্টাৰ যুৱকজনে অস্ত্ৰোপচাৰ কৰি পেটৰ ভিতৰত সুমাই আনিছিল কোকেইনখিনি। বিশেষ তথ্যৰ ভিত্তিত অভিযান চলাই সুৰক্ষাকৰ্মীয়ে গ্ৰেপ্তাৰ কৰে জাকাৰ্টাৰ যুৱকজনক। আৰক্ষীয়ে জব্দ কৰা কোকেইনখিনিৰ মূল্য কেইবা কোটি টকা। সম্প্ৰতি জি এম চিত ভৰ্তি কৰোৱা হৈছে বিদেশী সৰবৰাহকাৰীটো। আমি পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজ, গুৱাহাটী বিমানবন্দৰত নিষিদ্ধ কোকেইন সহ বিদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰা হৈছে। জাকাৰ্টাৰ যুৱকজনে অস্ত্ৰোপচাৰ কৰি পেটৰ ভিতৰত সুমাই আনিছিল কোকেইনখিনি। বিশেষ তথ্যৰ ভিত্তিত অভিযান চলাই সুৰক্ষাকৰ্মীয়ে গ্ৰেপ্তাৰ কৰিছে জাকাৰ্টাৰ যুৱকজনক। আৰক্ষীয়ে জব্দ কৰা কোকেইনখিনিৰ মূল্য কেইবা কোটি টকা। সম্প্ৰতি জি এম চিত ভৰ্তি কৰোৱা হৈছে বিদেশী সৰবৰাহকাৰীটো। আৰু বিষয়ে আমি অধিক জানিবলৈ চেষ্টা কৰিম। ফোন লাইনত আমি সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক হাফিজুৰ ৰহমানৰ সৈতে। হাফিজুৰ, আৰক্ষীৰ সফলতা, গুৱাহাটী বিমানবন্দৰত নিষিদ্ধ কোকেইনসহ বিদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰা হৈছে, আমি এই সন্দৰ্ভত আপোনাৰ পৰা অধিক জানিব বিচাৰিম হাফিজুৰ। আসলে বিভিন্ন সময়ত যে সরবরাহকারীসকল আছে, চোরাং সোণ হোক বা ড্রাগস হোক, এই সরবরাহকারীসকলে বিভিন্ন ধরনের কৌশল অবলম্বন করে আসছিল। কেতিয়াবা যদি পেটত বান্ধি পেলাই তেওঁলোকে সোণ বা এই ড্রাগস সরবরাহ করে আনিছিল, আর আন কেতিয়াবা এনে ধরনের ইতিমধ্যে ফরেইনের এজন এগারী বিদেশী যুবকে, 33 বছরীয় এগারী বিদেশী যুবক, নামটো হয়েছে রিনহার্ড সিলেট জাকার্টার এজন যুবক। এই যুবকজনে বৃহৎ পরিমাণের কোকেইন আসলে তেওঁ পেটৰ ভিতৰত অস্ত্রোপচাৰ কৰি গুৱাহাটীলৈ সরবরাহ কৰি আনিছিল। আৰু তেনে মুহূর্তত যি সীমা আয়কর বিভাগ আৰু যি নিরাপত্তারক্ষী সুরক্ষাকর্মী আছে বিমানবন্দৰৰ সুরক্ষাকর্মী অভিযান চলাই আসলে বিমানবন্দৰত গ্রেপ্তাৰ কৰিবৰ কাৰণে সক্ষম হৈছিল। আৰু গ্রেপ্তাৰ কৰাৰ মুহূর্ততে যি সোর্স আছে সেই ইনপুটৰ ভিত্তিত গ্রেপ্তাৰ কৰা হৈছিল। আৰু গ্রেপ্তাৰ কৰাৰ পিছতে তেওঁৰ কিছু অংশ আচলতে ওলাই পৰিছিলে, তেওঁৰ যি কঢ়িয়াৰ পেটৰ ভিতৰত কঢ়িয়া আনিছিলে এই কোকেইনখিনি, এই কোকেইনৰ একাংশ ওলাই পৰিছিলে। আৰু তাৰপিছত লগে লগে জি এম চিএইচত ভৰ্তি কৰাইছিল। আৰু ইতিমধ্যে জি এম চিএইচত ভৰ্তি কৰাৰ পিছত অস্ত্ৰোপচাৰ কৰি যথেষ্টখিনি কোকেইন আচলতে টেবলেট তাৰ পৰা ৰিকভাৰ কৰা হৈছে। আৰু ইয়াৰ মূল্য প্ৰায় কেইবা কোটি টকা হ'ব বুলি ধাৰণা কৰা হৈছে। এই মুহূৰ্তলৈকে আচলতে এই ঘটনাটোৰ সন্দৰ্ভত কোনো ধৰণৰ তথ্য আস্তমে সদৰি কৰা নাই, কিন্তু আমি পোৱা তথ্য অনুসৰি প্ৰায় কেইবা কোটি মূল্যৰ এই যি কোকেইনখিনি সৰবৰাহ কৰিছিলে সেই যুৱকজনে। গতিকে সেই যুৱকজনে গুৱাহাটীলৈ যিহেতুকে আহিছিলে, গুৱাহাটীতে তেওঁ চাপ্লাই দিব আহিছিল নে গুৱাহাটীৰ পৰা অন্য স্থানলৈকে সেই কোকেইনখিনি চাপ্লাই দিবৰ কাৰণে আনিছিল, সেই কথা এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই। আজি বিয়লিৰ ভাগত আস্তমে এই ঘটনাৰ সন্দৰ্ভত হয়তো সংবাদ প্ৰদান কৰিব। কিন্তু ডাঙৰ কথাটো হৈছে এজন বিদেশী যুৱক, সেই বিদেশী যুৱকজনে কেনেধৰণে আচলতে অস্ত্ৰোপচাৰ কৰি পেটৰ ভিতৰত অস্ত্ৰোপচাৰ কৰি যি এই কোকেইন বৃহৎ পৰিমাণৰ কোকেইন সৰবৰাহ কৰিছিলে, কি উদ্দেশ্যৰে সৰবৰাহ কৰিছিলে, ক'ত দিয়াৰ পৰিকল্পনা আছিল, সেই সকলো কথা হয়তো কাষ্টমে আজি সংবাদ মাধ্যমক প্ৰেছ ৰিলিজ দিব, তাৰপিছত স্পষ্ট হ'ব। কিন্তু এজন বিদেশী যুৱকে উত্তৰ পূব তথা গুৱাহাটীলৈকে বা অসমলৈকে এনেধৰণৰ যি নিষিদ্ধ কোকেইন সৰবৰাহ কৰা ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে বন্ধুশ্ৰী। হয় হাফিজুৰ, আপোনাক ধন্যবাদ জনাইছো। আৰু ইতিমধ্যে আমাৰ সাংবাদিকে জানিবলৈ দিছে গুৱাহাটী বিমানবন্দৰত নিষিদ্ধ কোকেইনসহ বিদেশী নাগৰিকক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে। জাকাৰ্টাৰ যুৱকজনে অস্ত্ৰোপচাৰ কৰি কৌশলেৰে পেটৰ ভিতৰত সোমাই আনিছিল কোকেইনখিনি।